সো হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ আজিৰ এই ইউটিউব ভিডিঅ'টো লৈ। চ' বন্ধুসকল, কেনেকুৱা আপুনি মোবাইলৰ ইনষ্টল এপছ কেনেকুৱা আপডেট কৰিব বা আপোনাৰ মোবাইলত এপছ আছে, এপছখিনি আপডেট দিবলৈ মোবাইলত ন'টিফিকেশ্যন আহি থাকে যে এপছ আপডেট দিবলৈ। চ' বন্ধুসকল, কেনেকুৱা আপুনি মোবাইলৰ ইউজ কৰা এপছখিনি আপুনি আপডেট দিব। চ' বন্ধুসকল, তাৰ বাবে আপুনি ভিডিঅ'টো সম্পূৰ্ণ হোৱালৈকে চাই থাকক। চ' বন্ধুসকল, ইয়াৰ বাবে আপুনি মোবাইলৰ প্লে ষ্ট'ৰ অ'পেন কৰিব। আপুনি অ'পেন কৰাৰ পিছত আপুনি কৰ্ণাৰত প্ৰফাইল আছে, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত বন্ধুসকল, ছেকেণ্ড লাইনত দিয়া আছে মেনেজ এপছ ডিভাইচ, ইয়াত আপুনি ক্লিক কৰিব। চ' বন্ধুসকল, ইয়াত ক্লিক কৰাৰ পিছত আপুনি তলত দেখা পাব 2 নম্বৰত দিয়া আছে আপডেট এভাইলেবল, 48 আপডেট পেণ্ডিং। আপোনাৰ এপছ মোবাইলত যিকেইটা এপছ আছে ইয়াৰ মাজত 48 এপছ আপডেট দিবলৈ মোবাইলত ন'টিফিকেশ্যন আহিছে। চ' বন্ধুসকল, ইয়াৰ বাবে আপুনি চি ডিটেইলছত ক্লিক কৰিব। ডিটেইলছত ক্লিক কৰাৰ পিছত ইয়াত আহি যাব আপোনাৰ মোবাইলত যিকেইটা এপছ আছে তাৰ ভিতৰত কোনটো আপডেট দিব লাগে, ইয়াৰ সকলো আপুনি আপডেট দিব। ইয়াৰ বাবে যদি আপুনি আপডেট দিব বিচাৰিছে তেন্তে আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াত দেখা পাব আনইনষ্টল এণ্ড আপডেট, ইয়াত আপডেটত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত অট'মেটিক আপডেট হৈ যাব। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে। চ' বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।